আজি আচ্ছা এতিয়াতো আনলো এই বস্তুটো কেনেহেনে চাব লাগিব দেই মানে এতিয়াতো বহুত দেখা পাওঁ মাজে মাজে ইউটিউবত দেখাই থাকে মানুহগিলা ইউজ কৰে বহুত বস্তু বনাতে ভাবিলোঁ ময়ো এটা আনো বস্তু দেখাত ভালে লাগিল আচ্ছা আৰু খুলি চাওঁ আৰু কি কি আছে এতিয়া আচ্ছা এতিয়াতো মেইন বস্তুটা এতিয়া তাতে লাম্ভা দিছে দে এইটো কিবা ক্লিপ আছে এতিয়া তাই ষ্টেণ্ড নেকি মানে গৰম হোৱাতেতো য'তে থ'ব নোৱাৰা না আচ্ছা আৰু এতিয়া লাগে চাম কেনে নহ'ব টাইট আছে বিৰাট টাইট আচ্ছা লাগছে আৰু এতিয়া পুৰা পিষ্টল নিচিনা হ'ল LMG নিচিনা তাতে লম্বা আছে যে বহুত গ্লুগান লিখা আছে XRUI দেখাটো ভালে লাগিল গ্লু ষ্টিকডালটো নাই আচ্ছা ৰ'বা লাইনত লাগে চাং কিনে কাম কৰে না নকৰে প্লাগ তাত কিবা লাইন নাপা হ'ল তাত দিম পাইছি আচ্ছা লাইটটা মানে পুৰা জ্বলছে ৰে ঠিকেই আছে বস্তুটা কামত দিব বহুত ষ্টিকডাল নচলালোঁ আৰু খনে থাক দে আচ্ছা দে যদি মোৰ চেনেলটা ভাল লাগছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিবি আৰু বেল আইকনটো দিবি মই এনেই নতুন নতুন বস্তু কিনিম আৰু দেখাই থাকিম দে আজিৰ কাৰণে বাই বাই